হেই গাইছ, ৱেলকাম টু এ নিউ ব্লগ। তো এতিয়া বাজিলে 12টা। মই মানে স্কুলৰ পৰা আহি পাই গ'লোঁ। আমাৰ আজি স্কুল 10:45-তে ছুটি দি দিলে, মানে 4টা ক্লাছৰ পিছত ছুটি হোৱাৰ কথা আছিলে। তো স্কুল ছুটি দিলে আৰু ঘৰ পালোহি। তাৰপৰা গা চা ধুই পিনি আজৰি হ'লোঁ। আকৌ নাভাবিব আকৌ মই যে স্কুললৈ গা নোধোৱাই গৈছোঁ বুলি। স্কুললৈ যাওঁতেও গা ধুই গৈছোঁ, আকৌ আহিও গা ধুইছোঁ। এতিয়া মই ভাবিছোঁ দোকানৰ পৰা আহোঁগৈ, ল'বলৈ ইয়াত দোকানৰ পৰা আহোঁগৈ। দোকানলৈ মানে কি আৰু, সৰু সুৰা বস্তু দুটামান আনো, দুটামান মানে এক প্ৰকাৰৰ বস্তু আনিম, তিনিটা আনিম। হেল্ল' কিনো বৰ ডাঙৰ বস্তু দোকান গৈছে। তো গাইছ, মানে আজি ভ্লগটো অকণমান দেৰিকৈ আৰম্ভ কৰিছোঁ। তাৰপৰা এইটো দেখিলে নহয় নমুনা এটা, ইয়াৰ ককায়েকেও ইউটিউবত ভিডিঅ' বনায়, মিণ্টু যে মিণ্টু ভাই। তো গাইছ, গৰমটো বহুত পৰিছে আৰু দেই। তো গাইছ, অকল এইডোখৰ অকণমান চাহ সদায় পচা হৈ থাকক, আকৌ ৰ'দেই আছে। এই পেপাৰ বৰ্ড দুটা লাগিছিলে, এটা মিক্সাৰ এটা দিয়ক আৰু এটা আপেল এটা দিয়ক। মিক্স নাই লিচু, লিচুটো লাগে না, মিক্সটো চাই লওঁ ৰ'ব। তই গাইছ, এতিয়া বস্তুকেইটা লৈ ল'লো, কি ল'লো চাই যাম। এই দুটা চাওক, এই দুটা ল'ব লাগিছিল, এটা মাহ সলোৱাটোলে এটা মোৰ সলোৱাটো মানে আমাৰ ভাইটি। তই গাইছ, এতিয়া ঘৰলৈ আহি আছোঁ। তো মানে মোৰ 1-1.5 ঘণ্টা পিছত মোৰ টিউশ্যন আছে, একেবাৰে টিউশ্যনটো লগ কৰি পিনি আপোনালোকে মানে টিউশ্যনলৈ যাব পিনে আপোনালোকক কৈছোঁ। তো গাইছ, এতিয়া 2টা চলিছোঁ আৰু মোৰ টিউশ্যনলৈ 10 মিনিট লেটে হৈ গ'ল। তো সোনকালে গৈ পিনি টিউশ্যনটো গৈ পিনি আপোনালোকক লগ কৰিছোঁ। তো এতিয়ালৈ বাই। তো গাইছ, এতিয়া বাজিলে 4:40 আৰু আমাৰ টিউশ্যন 4:30 বজাত শেষ হৈ যায়। তো এতিয়া মই টিউশ্যনটো কৰি পিনি আহি পিনি ঘৰত বেগ চেগ থৈ পিনি আহিলোঁ। তো এতিয়া আহিছোঁ 9:00 আৰু বল খেলা চাবলৈ। তো গাইছ, এতিয়া বলক 9:00 চাহ খাওঁগৈ। বেছ, এখন হ'ল আমাৰ দেওবাৰে বজাৰখন, ইমান ডাঙৰো নহয় ইমান সৰু নহয়, আৰু লগতে ইয়াৰ ৰংঘৰ মঞ্চ লাগি আছে। বলক, আজি নি পাবলে পইচা হিচাপ কৰাত বিজি। তো গছ, মানে এতিয়া 9ৰ মোবাইলটো পোৱাহি কথা আছিলে আজি, সি মানে নতুন মোবাইল এটা অৰ্ডাৰ দিলে। তো এতিয়া সেইটো কাৰণে সি পইচা কৰি দিছে, তাৰ 9 ধৰি দিব, এখিলা যদি নাইকিয়া কৰি দিওঁ মই, এবাৰ এখিলা নাইকিয়া কৰি দিওঁ মই দৰকাত কৰিম, এখিলাও নাহিলে। এইটো ভায়েক ফোনো, আজি কি হ'ল তোৰ মাৰ্বল খেল কি হ'ল? তোৰ গাইজিতা, এইটো 9ৰ ফুটি চাওক, সি নতুন মোবাইল পাব, পাৰ্টি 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 হেনচে কংগ্ৰেছৰ ইলেকশ্যন। মই কণ্টেণ্ট এটা পালোঁ আজি যে 9ৰ নতুন মোবাইল বুলি। তোৰ গাইজিতা, এইটো 9ৰ মোবাইল পাই গ'লি চাওক। মোবাইল আছে তাদের
গ্যালাক্সি M14 5G নি মোবাইল নাম্বারটা কাছে আছে সাইড বহুত ভাল হব কিন্তু সাজা মাথাটো নাহে আকৌ কিমান হেৰি চাৰে চাৰিটা আৰু এতিয়া নাইনে মানে লাগি আছে তাৰ মোবাইলটো টেম্পাৰখন আৰু কভাৰটো পোৱা নাই তাৰ মুখত সেইকাৰণে এতিয়া দোকানখনত বোলে বস্তু আহিব বুলি কৈছে তো সেইকাৰণে সি অকণমান ৰৈ দিছে আৰু তো গাইজ এতিয়া বাজিলে ৰাতি 7:30 আজি ব্লগটো ইমানতে কৰি দিছোঁ আজিলে বাই বাই।